Good morning, friends. Nonton tadi video apa lagi? Saya katakan jualan itu, aduh, hari ini mau posisi asuh, tiga juga, aduh, tiga juga. Jadi ya, mau jadi ya, ebar halau. Tilinga mandi, dorongan kori bawa karena sesta koru. So, aduh, mau tilinga mandi lagi, jam aduh, apa lagi? Kita apa lagi? Mau video itu saya lagi bawa. Aduh, jadi ya, soita ponsas, morning, morning. Jadi, jaman pada kami advance kori jualan itu, jadi itu beli kam asih taruh mas itu home jualan itu. Jadi, apa lagi? Mau dekam tilinga mandi lagi kau ya, aduh, apa lagi? Saya tega, jadi ya, goi lagi. এতিয়া আমি আহি আছো বাগানৰ মাঝে মাঝে 407 বাসখনত আৰু 407 বাসখন বহুত দিনৰ মই উঠিছো তো এক্সাইটেড হৈ আছো বহুত দিনৰ মই দৰ্শন কৰিব পাৰিম তিলিঙা মন্দিৰ এই আখৰে আহি আছো আমি ফাইনালি আমি আহি পালো তিলিঙা মন্দিৰ সো এতিয়া আমি অলপ হৰাই লৈ লও এতিয়া আমি ফুলা বাবাক চিন্তি হৰাইখন আগবঢ়াম চাকি ধূপ জ্বলাম মনোকামনা যাতে পূর্ণ হয় তার বিষয়ে ভাবিম ইয়াতে যিখন মানে কাপুর এখন দিয়া যায় কাপুর মানে কি কয় তো নাম তো মই না জানো ভালদরে আর ইয়াতে দিয়া যায় আর সেই কাপুখিনি ইয়াতে বান্ধা হয় লগতে তিলিঙা মন্দিরত আহিলে তিলিঙা বান্ধাটো আগৰ পৰাই পৰম্পৰাভাৱে চলি আছে আৰু ইয়াতে বিশ্বাস অনুযায়ী তিলিঙা মন্দিৰত আহিলে তিলিঙা বান্ধিলে যিটো মনৰ আশা লৈ মন্দিৰ দৰ্শন কৰিবলৈ আহে সকলো মনোকামনা পূৰ্ণ হয় বুলি বিশ্বাস চলি আহিছে আৰু সেই আশাৰে ময়ো তিলিঙাটো বান্ধিছোঁ যাতে মোৰ মনৰ যিটো ভাৱেদি মই আহিছোঁ সেই ভাৱটো যাতে পূৰণ হয় লগতে আপোনালোকে যদি তিলিঙা মন্দিৰলৈকে আহিব বিচাৰে তেনেহ'লে তিনিচুকীয়া টাউনৰ যিটো বাছ ষ্টেণ্ড আছে বাছ ষ্টেণ্ডৰ পৰা অলপ আগুৱাই আহিলে তাতে আপোনালোকে মেজিক পাব আৰু নুমলীগড়ৰ যোৱা বাছ পাব আৰু আগৰ পুৰণা এম্বেচাদৰ আছে এম্বেচাদৰ পাব সেইবোৰৰ জৰিয়তে আপোনালোকে আহিব পাৰে আৰু তিনিচুকীয়া টাউনৰ পৰা 12-13 কিলোমিটাৰমান হ'ব ভিতৰত আহিব লাগে আৰু ভাড়াটো আপোনালোকৰ 40 টকা মেজিকত লয় কেতিয়াবা অলপ কমো লয় কেতিয়াবা অলপ বেছিও লয় গতিকে আপোনালোকে আহিব পাৰে গাড়ী এভেইলেবল আছে কোনো ধৰণৰ প্ৰব্লেম নাই আৰু আপোনালোকে ৰিজাৰ্ভ কৰি আহিব নালাগে গতিকে আপুনি শ্বেয়াৰ কৰি আহিব পাৰিব কিন্তু আপোনালোকে অচিনাকি হ'লে আপোনালোক ক'ব যে ৰিজাৰ্ভ কৰি যাব লাগিব কিন্তু ৰিজাৰ্ভ কৰি আপোনালোকে যাব নালাগে সকলো ধৰণৰ গাড়ী আছে আপোনালোকে গাড়ী সুধিলেই তেওঁলোকে কৈ দিব আপোনালোকে তিলিঙা মন্দিৰ যাব পাৰিব আৰু তিলিঙা মন্দিৰৰ পৰাও আহিব লাগিলে আপোনালোক গাড়ী এভেইলেবল থাকে আপোনালোকে আহিব পাৰিব চাওক মই আপোনালোকক দেখাই আছোঁ এইবোৰ হৈছে তিলিঙা সকলোৱে ইয়াতে বান্ধে আৰু আপোনালোকেও দৰ্শন কৰিব আহিলে তিলিঙা এটা বান্ধি যাব আৰু তিলিঙা আপোনালোকে ঘৰৰ পৰা আনিব নালাগে ইয়াতে তিলিঙা পোৱা যায় 20 টকা 40 টকা 60 টকা এনেকুৱা তিলিঙা ইয়াতে পোৱা যায় মন্দিৰৰ ওচৰত মই যে আঙুলিৰে আপোনালোকক দেখাই আছোঁ এইবোৰ মন্দিৰৰ চাৰি বেৰ হয় আৰু বেৰত আৰু এইবোৰ চব তিলিঙা মানে ইয়াতে আপোনালোকে লাখ লাখ তিলিঙা আছে আৰু তিলিঙাৰে মানে মন্দিৰটো আগুৰি আছে আপোনালোকে আহিলে আপুনি নিশ্চয় দেখা পাব ফাইনেলি আপোনালোকক গোটেইখিনি দেখালোঁ তিলিঙা মন্দিৰৰ বিষয়ে আৰু তিলিঙা মন্দিৰত আহিব লাগিলে কেনেকৈ আহিব লাগে আপোনালোকক মই জনাই দিলোঁ আৰু ময়ো দৰ্শন কৰিলোঁ আৰু আপোনালোকেও দৰ্শন কৰিলোঁ এইখিনি আছিলে তিলিঙা মন্দিৰৰ বিষয়ে আৰু আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু কোন কোন আহিছে তিলিঙা মন্দিৰলৈকে আপোনালোকে একবাৰ মোক কমেণ্ট কৰি জনাব আৰু যদি কিবা ভুল দেখাইছোঁ আপোনালোকে জনাব বুলি আশা কৰিলোঁ Thank you.